Good morning, everybody. আমি আছো যে দিৰাঙত ৰাতি আহি পাওঁতে দুটামান বাজিলে এতিয়া কেইটা বাজিলে এতিয়া 7:12 হৈছে আমি চেলা বচাবলৈ যাব লাগিব এতিয়া বাহিৰ বেলকনি আছে ভিউ আপোনালোকক দেখুৱাম পল্লৱ উঠাই নাই তাক যোগা দিওঁ বলব ঐ গুড না কেতিয়া বিচু চাহ গুড মৰ্ণিং গাইজ বেলকনিত দেখুৱালো বলক এতিয়া আমি তলৰ পিনে গৈ আপোনালোকক তলৰ ফিউখিনি দেখুৱাই আছো আমি এতিয়া বাহিৰৰ পিনে আহিছোঁ ওলাই কিবা কিবি ল'ব ব্ৰাছ ল'লোঁ কলগেট এটা লৈ ল'লোঁ মই মানে ব্ৰাছ আনিব পাহৰি গৈছিলোঁ
চাই গরম গরম চা খাই ল। Thank you.